সোনিয়া সোনিয়া কি লিখা বড়ুয়া বড়ুয়া কিমান দিনৰ পৰা আছে ইয়াত সত্তৰ বছৰ বা মোৰ মা দেউতা কাম কৰি মৰি গ'ল আহা তুমি ফেলা তোমাৰ কি নাম মোৰ নাম দুলালী দুলালী আচ্ছা আচ্ছা তুমিও বাগানত কাম কৰা পাৰ্মানেণ্ট নকৰি আৰে বাৰ এইটো বহুত ভাল হে আৰু ইয়াতে বাঘ আহে নেকি ৰাতি কেতিয়াবা বাঘ ওলায় পাহাৰৰ ফালৰ পৰা আহে আৰু এনে গৰু চৰু লৈ যায় নেকি পুলিচ থানা আছে কাৰণে বাঘ নাহে হাতীটো আহে হাতীয়ে পুলিচ টুলিচ নেমানে সি নেমানে গৰু নেমানে থাকা ফুলটিছে থাকা তোমালোক দেই ঠিক আছে যাওক ঠিক আছে।